খবৰৰ সৈতে মই পাপৰি আৰু এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ কাৰাগাৰলৈ প্ৰেৰণ মহাপ্ৰবঞ্চক জিম্মালত হাজিৰ কৰাৰ ঊনৈশ ছেপ্তেম্বৰত আদালতত হাজিৰ মহাপ্ৰবঞ্চক আদালতত নিয়াৰ সময়ত বিশালৰ মুখত কোনো অনুশোচনাৰ চিন নাই হাঁহি মুখেৰে আদালতত সোমাইছিল মহাপ্ৰবঞ্চক বিশাল ছদিনৰ আৰক্ষীৰ জেৰাত বিশালে বহু স্বীকাৰ উক্তি দিছে আৰক্ষীৰ জেৰাত বিশালে বহু লোকৰ নামো লৈছে বিশালৰ ভাষ্যৰ ভিত্তিত আৰু

এএস জিরো এ এল নম্বর কিয়া সেলটস জব্দ করা হয়েছে আরক্ষী জব্দ করেছে এএস জিরো সিক্স এ এল সিক্স সেভেন থ্রি ফোর নম্বরের এম জি বিশালক আজি জেলতে প্রেরণ করা হৈছে ইতিমধ্যে সদিন আৰক্ষীৰ জিম্মাত আছিল আৰক্ষী আৰু জিম্মাত নিবিচাৰিলে আদালতত হাজিৰ কৰাৰ পিছতে জেলতে প্রেরণ করা হৈছে মহাপ্রবঞ্চক বিশালক বিশাল বাইশ বছরে এগারী যুবক কেনে ধরনের আসল এনে ধরনের কি বা এই ট্ৰেডিঙৰ জৰিয়তে কেনেকৈ বহু লোকক লুণ্ঠন কৰি কিমান টকা সংগ্ৰহ কৰিছিল সেই কথা ইতিমধ্যে সৰ্বজন বিদিত আৰু এইগৰাকী বিশালক আজি জেৰাৰ অন্তত আৰক্ষীয়ে ধৰি জেৰাৰ অন্তত আজি আদালতত হাজিৰ কৰা হয় তাৰপিছত জেললৈ প্ৰেৰণ কৰা হৈছে এইকেইখন বাহন যিকেইখন বাহন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে তাৰ উপৰিও আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে বিশালে এই সময়ছোৱাত এই স্বীকাৰুক্তিত বিশালে বহুলোকৰ নাম কৈছে যদিওবা চুমিৰ সন্দৰ্ভত মুখ নুখুলিলে আৰু ইফালে ছদীনে চুমি বৰা আৰু তাৰ্কিক বৰাক গ্ৰেপ্তাৰত ব্যৰ্থ হ'ল মহানগৰ আৰক্ষী চুমি তাৰ্কিকৰ পলায়নৰ ঘটনাই এতিয়া উদঙাই তুলিছে স্মাৰ্ট মহানগৰ আৰক্ষীৰ প্ৰকৃত স্বৰূপ হঠাৎ ক'ত অন্তৰ্ধ্যান হল চুমি আৰু তাৰ্কিক গ্ৰেপ্তাৰৰ ভয়ত চুমি বৰাই পলাই আছে নে কোনো বিশেষ এটা চক্ৰই ৰক্ষণাবেক্ষণ দিছে চুমি সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই ছদীনে চুমি তাৰ্কিকক আৰক্ষীয়ে উত্থাপন কৰিব নোৱাৰাত উত্থাপন হৈছে বা আটক কৰিব নোৱাৰাত উত্থাপন হৈছে বহু প্ৰশ্ন চুমি তাৰ্কিকৰ সমান্তৰালকৈ পলাতক অৱস্থাত আছে চুমিৰ জ্যেষ্ঠ ভাতৃ ৰাজীৱ বৰা আৰু বয়ে জিংকি ইফালে ডিব্ৰুগড় আৰক্ষীয়ে চুমিৰ পূৰ্বৰ এগৰাকী বিশেষ বন্ধু আৰু প্ৰায় লগে ভাগে থকা এগৰাকী বান্ধৱীক থানালৈ মাতি কেইবাবাৰো সোধা পোছাও কৰিছে প্ৰায় দুদিন ধৰি চুমিৰ বিশেষ বন্ধুজনক সোধা পোছা কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে ইয়াৰ মাজতে চুমিৰ লগত ঘনিষ্ঠ আন কেইবাজনো লোকক থানালৈ মাতি সোধা পোছাও কৰিছে আৰক্ষীয়ে আনহাতে ছদিনে ডিব্ৰুগড় আৰক্ষীয়ে কৰা জেৰাত এষাৰো কিন্তু চুমিৰ বিষয়ে বিশাল ফুকনে নক'লে গ্ৰেপ্তাৰ নহ'লেও পলাতক চুমিৰ বিৰুদ্ধে চাৰ্জশ্বীট দিয়া হ'ব পলাতক আন অভিযুক্তৰ বিৰুদ্ধে দিয়া হ'ব চাৰ্জ শ্বীট তাৎপৰ্যপূৰ্ণ মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰক্ষীৰ তদন্ত অব্যাহত ট্ৰেডিং কাণ্ডৰ অভিযুক্তৰ টেকনিকেল তথ্য পালে লোৱা হ'ব ব্যৱস্থা ট্ৰেডিং কাণ্ডত কোনো লোক সাৰি যাব নোৱাৰে বুলি সকীয়নি ডি জি পিৰ কাৰো মুখৰ কথাত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰি বুলি মন্তব্য কৰে ডি জি পিয়ে চুমিক বিচাৰি ইতিমধ্যে আৰক্ষীয়ে চমন দিছে এদিন নহয় এদিন ধৰা পৰিবই বুলি মন্তব্য আপোনালোকে মানে এই কথাটো কোৱাটো অলপ উচিত হোৱা নাই কাৰণ আইনগতভাৱে কি হ'ব কি নহ'ব আপোনালোকে অলৰেডি মানে কোনোবা এজনক দোষী সোষিত কৰিয়ে দিছে কিন্তু আইনগতভাৱে ন'টিছ দিয়া হৈছে ন'টিছৰ পিছত যদি তেওঁ নাহে তেতিয়া আইনগত ব্যৱস্থা হ'ব তেওঁৰ এগেইনষ্ট যদি এভিডেঞ্চ ওলায় তেতিয়া একশ্যন লোৱা হ'ব মই এটা কথা আপোনালোকক সকলো গম পোৱা গৈছে এটা ইম্পৰ্টেণ্ট কথা হ'ল যে নতুন যিটো আইন আছে ভাৰতীয় নাগৰিক সুৰক্ষা কালি তাত ক্লিয়াৰলি লিখা আছে যে কোনোবা এবছকণ্ড কৰিলেও তেওঁৰ এগেনষ্ট চাৰ্জশ্বিট হ'ব পাৰে তেওঁৰ এগেনষ্ট কেছৰ ট্ৰায়েল হ'ব পাৰে তেওঁ কনভিক্ট কৰিব পৰা যায় আগত যিটো বাধা আছিলে যে এবছকণ্ডিং থাকিলে কোনোবা কাৰোবাক আপুনি কনভিক্ট কৰিব নোৱাৰে ট্ৰায়েল কৰিব নোৱাৰে এইখিনি বাধাটো আঁতৰাই দি উঠিছে এইটো হ'ল একমন্ত দুই নম্বৰ মই পাৰ্চনেলি ভাবোঁ যে কিছু সময়ৰ কথা অন্ততঃ এক্স হওক ৱাই হওক জেড হওক তেওঁলোকে আইনৰ লগত আহি সমৰ্পণ কৰিবই লাগিব তেওঁলোকে আইনৰ আওতাত আহিবই লাগিব বৰ্তমান যিটো কেছ আছে এই কেছটো অসম আৰক্ষীয়ে নিজাববীয়াকৈ লৈছিলে এইটো এনেকুৱা নহয় যে কোনোবা আহি কেছ দিছে আমি এটা সিদ্ধান্ত লৈছিলোঁ পাঁচদিন ছয় দিন আগতে আমি পুলিচ মুখ্যালয়ত এটা মিটিং কৰিছিলোঁ মিটিঙত গোটেই এছ পি সকল জি পি

जार जी ऊब तार ऊपर के एक्शन केस तो 100% पार्सेंट बाय टेक्निकल एविडेंस तो टेक्निकल एविडेंस जार एगेस्ट जिए न हो आमी एक्शन लो ট্ৰেডিং বিতৰ্কত নাম সাঙুৰ খাই পৰাৰ পিছত দ্বিতীয়বাৰলৈকে দ্বিতীয়বাৰলৈ স্পষ্টীকৰণ দিলে গায়ক দীক্ষুৱে অসমবাসীৰ ৰাইজক উদ্দেশ্যি গায়ক দীক্ষুৱে ক'লে যে বিছ বছৰ আপোনালোকে মোক মৰম দিছে মোক বিশ্বাস কৰক মই আগতেও কোনো বেআইনী কাম কৰা নাছিলোঁ এতিয়াও কৰা নাই আৰু ভৱিষ্যতেও নকৰোঁ মোৰ গাড়ী তথা অন্য সম্পত্তি বেলেগে উপহাৰ দিয়া বুলি একাংশ সংবাদ মাধ্যমত প্ৰচাৰ হৈছে কিন্তু মোক কোনোৱে গাড়ী উপহাৰ নাই দিয়া নিজৰ সামৰ্থ্য অনুযায়ী গাড়ী ক্ৰয় কৰা বুলি উল্লেখ কৰিলে দীক্ষুৱে আজি আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এইকাৰণেই যে যোৱা কিছুদিন ধৰি সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমতে হওক মোৰ বিষয়ে যিখিনি কথা ওলাই আছে এই কথাখিনিৰ কাৰণে একচুৱেলি মানসিকভাৱে বহুত কষ্ট পাইছোঁ আৰু আচলতে দুৰ্বল হৈ গৈছোঁ মই ৰাইজলৈ বিনম্ৰভাৱে এইটোৱেই অনুৰোধ কৰিব খুজিছোঁ যে যোৱা বিছটা বছৰে যেনেকৈ আপোনালোকে মোক মৰম আৰু বিশ্বাস কৰিছে সেই বিশ্বাস আৰু মৰমখিনি যাতে মোৰ ওপৰত আপোনালোকে সদায় ৰাখে কিয়নো মই আগতেও কেতিয়াও বেআইনী কাম কৰা নাছিলোঁ এতিয়াও মই কৰা নাই আৰু ভৱিষ্যতেও মই নকৰোঁ এইখিনি কথা এইখিনি বিশ্বাস আচলতে মোৰ ওপৰত আপোনালোকে ৰাখক আৰু আৰু এটা কথা ওলাই আছে যে মোৰ কিবা গাড়ী বা মোৰ সম্পত্তি কিবা উপহাৰ পোৱা বুলি যে এইটো কথা আচলতে নহয় মোৰ যথা সামান্য যথা শক্তিৰে যি মই আৰ্জন কৰোঁ সেইখিনিৰে মই বহুত কষ্ট কৰি মোৰ গাড়ী বা মই থকা ঘৰটো মই ক্ৰয় কৰিছোঁ আৰু সেয়া লোনতে ক্ৰয় কৰিছোঁ মই সেয়া লোন এতিয়াও চলি আছে গতিকে এই বিশ্বাসটো যাতে ৰাখক আৰু মোৰ এইবিলাক যাতে বেলেগ কথাত আপোনালোকে বিশ্বাস নকৰে সেইখিনি কথাই মই অনুৰোধ কৰিব বিচাৰিছোঁ আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আৰু আচলতে এই গোটেই কাৰ্যকলাপটোত মই নিজেও ভুক্তভোগী আৰু যিহেতু মই বেআইনী কাম কেতিয়াও কৰা নাই আইনৰ যিটো প্ৰক্ৰিয়া আছে যিটো প্ৰক্ৰিয়াত অনুসন্ধান চলি আছে সেই অনুসন্ধান প্ৰক্ৰিয়াটোত সকলো ক্ষেত্ৰতে মোৰ সৰ্বতো প্ৰকাৰে সহযোগিতা থাকিব বুলি মই বদ্ধপৰিকৰ যিকোনো কপাৰেশ্যন মই লাগিলে কৰিম মোৰ ফালৰ পৰা যিহেতু মই একো বেয়া কাম কৰা নাই এইখিনি সৎসাহস মোৰ আছে গতিকে সকলোৱে যাতে বেলেগ কথাত বিশ্বাস নকৰি মোৰ প্ৰতি এই বিশ্বাস আৰু মৰমকণ যাতে সদায় ৰাখে সেয়ে মোৰ বিনম্ৰ অনুৰোধ ধন্যবাদ অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত তিতাবৰত এজনক আটক কৰা হৈছে বৰহোলা আৰক্ষীৰ জালত অবিনাশ পাৰ্ধ নামৰ এজন যুৱক ট্ৰেডিঙৰ নামত বহু লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল অবিনাশ পাৰ্ধীয়াক নিজ ঘৰৰ পৰাই আটক কৰিছে আৰক্ষীয়ে ধৃত অবিনাশৰ ঘৰ বৰহুলাৰ গৰাজানৰ ষোল্ল নং ব্লকত নিজ বাসগৃহত গুড লাক টিউটৰ চেণ্টাৰ প্ৰাইভেট লিমিটেড নামেৰে এটা প্ৰতিষ্ঠান চলাই আছিল যুৱকজনে সেইবোৰ নাখি অভিযোগ যেতিয়া দিছে কোনোবাই তেতিয়া আপুনি ইমান টকা লেনদেন আৰ বি আই গাইডলাইন আছিলে নেকি আপোনাৰ কিবা আছিলে আৰ বি আই গাইডলাইন যিখিনি কৰিব লাগে কিন্তু হৈ গ'ল আপুনি কিমান টকা কালেকচন কৰিছে সেবি অথৰিটি আছিলে নেকি সেবি অথৰিটি নাছিলে কাৰণ ফৰেক্স আছিলে সেবি অথৰিটি দৰকাৰ নহয় আপুনি মোক কিমান টকা কালেক্ট কৰিছিলে কালেক্ট তেনেকে তো কিমান জন ব্যক্তি আপোনাক ফাইনান্স কৰিছিলে ইনভেষ্ট কৰিছিলে আপোনাক 243 আৰু কিমান এমাউণ্ট দিছিলে মানে হাইষ্ট আপোনাৰ 5 লাখ আপোনাৰ কোনবা আছিলে বছছ আছিলে নেকি নাই নাই কোনো আপুনি কিমান টকা আপুনি কালেক্ট কৰিলে লাগে এতিয়া লকে

বিতৰ্কিত চিকিৎসক ডাঃ মৃদুপৱন নাথক আটক মঙলদৈ আৰক্ষীয়ে আটক কৰিছিল চিকিৎসকজনক চি এম ভিজিলেন্সৰ কাৰ্যালয় সমীপৰ পৰা আটক কৰা হৈছে মৃদু পৱন নাথক মঙলদৈ থানাত ৰুজু হোৱা এটা গোচৰত আটক কৰা হৈছে চি এম ভিজিলেন্সৰ এখন পত্ৰৰ ভুৱা উত্তৰ দিছিল ইতিপূৰ্বে চিকিৎসক মৃদুপৱন নাথক নিলম্বন কৰিছিল চাকৰিৰ পৰা পন্নীৰ অভিযোগৰ ভিত্তিত নিলম্বিত হৈছিল ডাক্তৰ মৃদুপৱন নাথ আৰু পুনৰ এবাৰ কৈছো বিতৰ্কিত চিকিৎসক ডাঃ মৃদু পৱন নাথক আটক কৰা হৈছে আৰু যিহেতু মঙলদৈ আৰক্ষীয়ে আটক কৰিছে তেওঁ ভুৱা পত্ৰ দিছিল তেওঁৰ পূৰ্বতে বহু অভিযোগ আছিলে প্ৰথম তেওঁৰ অভিযোগটোৱে আনিছিলে তেওঁৰ প্ৰথমা পত্নীয়ে আৰু তেতিয়াও তেওঁ প্ৰথমা পত্নীৰ পিতৃৰ পৰাও তেওঁ ভুৱা চহী কৰিছিল লোকসেৱা ভৱনত লোকসেৱা ভৱনত মুখ্যমন্ত্ৰীৰ সংবাদমেল পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম অসম চুক্তিৰ ছয় নম্বৰ দফাৰ ওপৰত জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীয়ে দাখিল কৰা প্ৰতিবেদনখন আমি পুংখানুপুংখভাৱে বিশ্লেষণ কৰিছিলোঁ আৰু এই প্ৰতিবেদনখনৰ যিটো ৰিকমেণ্ডেশ্যন পাৰ্ট আছে এই ৰিকমেণ্ডেশ্যন পাৰ্টটো যেতিয়া আমি ভাল কৰি চাওঁ তেতিয়া তাত আমি দেখা পাওঁ যে তাত ছিক্সটি চেভেন সৰ্বমুঠ ৰিকমেণ্ডেশ্যন আছে ছিক্সটি চেভেন ৰিকমেণ্ডেশ্যনৰ কেইটামান ৰিকমেণ্ডেশ্যন প্ৰচিডিউৰেল টাইম টু টাইম ৰিভিউ হ'ব লাগে এখন উচ্চস্তৰীয় আয়োগ হ'ব লাগে অৰ্থাৎ কেইটামান ৰিকমেণ্ডেশ্যন ইজ মষ্টলী অন প্ৰচিডিউৰেল প্ৰচিডিউৰেল ৰিকমেণ্ডেশ্যনখিনি যদি আমি বেলেগ কৰি থৈ দিওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে বাৱন্নটা ৰিকমেণ্ডেশ্যন ৰাজ্য চৰকাৰৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত পৰে পাঁচ ছয়টা ৰিকমেণ্ডেশ্যন এনেকুৱা ধৰণৰ যিকেইটা কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ যৌথ অধিকাৰৰ ভিতৰত পৰে আৰু কেইটামান ৰিকমেণ্ডেশ্যন সংবিধান সংশোধন অবিহনে যিকেইটা ৰিক'মেণ্ডেশ্যন ৰূপায়ণ কৰাটো সম্ভৱ নহয় সেয়েহে আমি ৰিকমেণ্ডেশ্যনবিলাকক তিনিটা ভাগত আমি বিভক্ত কৰিলোঁ বিভক্ত কৰাৰ পিছত আমি যেতিয়া কেবিনেটত এটা এটাকৈ পৰ্যালোচনা কৰিলোঁ তেতিয়া আমি দেখা পালোঁ যে তাত বাৱন্নটা ৰিকমেণ্ডেশ্যন মই পাঁচটা প্ৰচিডিউৰেল ৰিকমেণ্ডেশ্যনৰ কথা বাদ দিছোঁ বাৱন্নটা ৰিক'মেণ্ডেশ্যন ৰাজ্য চৰকাৰৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত আৰু ৰাজ্য চৰকাৰে তাক ৰিকমেণ্ড তাক আমি ৰূপায়ণ কৰিব পাৰোঁ এই ৰিক'মেণ্ডেশ্যনখিনি মূলতঃ ভাষা আৰু ভূমিৰ ওপৰত মেইন ৰিকমেণ্ডেশ্যন ভাষাৰ ওপৰত তাৰ পিছত ভূমিৰ ওপৰত আৰু কেইটামান ৰিকমেণ্ডেশ্যন সাংস্কৃতিক ৰক্ষণাবেক্ষণৰ ওপৰত আপোনালোকক আমি বাৱন্নটা ৰিকমেণ্ডেশ্যনৰ এখন লিষ্ট দিব খুজিছোঁ যিখিনি ৰিকমেণ্ডেশ্যন ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিব পাৰিব আৰু ইয়াক কেন্দ্ৰীয় চৰকাৰৰ বিশেষ কৰিবলগীয়া নাথাকে অৱশ্যে এই ৰিকমেণ্ডেশ্যনখিনি ইমপ্লিমেণ্ট কৰাৰ আগতে কিছু ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থা আৰু বি টি আৰ কাৰ্বি আংলং ডিমা হাছাও কাউন্সিল আৰু বৰাক উপত্যকা ৰাইজৰ লগত আমি কথা বতৰা পতাৰ প্ৰয়োজন হ'ব কিন্তু যদি আমি ভাবোঁ যে বৰ্তমান ৰিকমেণ্ডেশ্যনখিনি আমি ছিক্স চিডিউল এৰিয়াত ইমপ্লিমেণ্ট নকৰোঁ বা আমি বৰাক উপত্যকাত ইমপ্লিমেণ্ট নকৰোঁ তেতিয়াহ'লে ব্ৰহ্মপুত্ৰ উপত্যকাত ইমপ্লিমেণ্ট কৰিবৰ বাবে আমি কাৰো লগত কথা পতাৰ প্ৰয়োজন নাই তেনেকুৱা ৰিকমেণ্ডেশ্যন পাঁচ ছয়টা আছে যিকেইটা ৰিকমেণ্ডেশ্যন আমি কথা পাতিব লাগিব আৰু বাকী আমি কথা পতাৰ প্ৰয়োজন নাথাকে কিন্তু কেইটামান ৰিকমেণ্ডেশ্যন আমি তেখেতসকলৰ লগত কথা পাতিব লাগিব আৰু ইয়াত থকা ৰিকমেণ্ডেশ্যনখিনিও তাৰ ফাইনৰ যিটো ৰূপ এতিয়াতো তেওঁলোকে ৰিকমেণ্ডেশ্যন হিচাপত দিছে কিন্তু তাতো ডিটেইল গাইডলাইন নটিফিকেশ্যন এক্ট আইন বনাব লাগিব গতিকে আমি এটা সিদ্ধান্ত লৈছোঁ যে ৰাজ্য চৰকাৰে অহা তিনি চাৰি মাহ আমি প্ৰতি মাহ প্ৰতি সপ্তাহত ছাত্ৰ সন্থাৰ লগত বহি বহাগ বিহুৰ আগতে এই বাৱন্নটা ৰিকমেণ্ডেশ্যন আমি ইমপ্লিমেণ্টেশ্যন পৰ্যায়লৈকে আমি লৈ যাব খুজিছোঁ এই বাৱন্নটা ৰিক'মেণ্ডেশ্যনৰ যিটো প্ৰতিলিপি কমিটিৰ পৰা আমি এপষ্ট্ৰাকটো লৈ লৈ বনাই দিছোঁ এই বাৱন্নটা ৰিকমেণ্ডেশ্যনৰ প্ৰতিলিপি এটা আপোনালোকক আজি আমি চাৰ্কুলেট কৰি দিছোঁ কাৰণ বিভিন্নজনে মোক সুধি আছে যে কোন বাৱন্নটা কোন বাৱন্নটা এই বাৱন্নটা ৰিকমেণ্ডেশ্যন আমি আজি আপোনালোকৰ সন্মুখত ৰাখিছোঁ নব এবাৰ এতিয়া আপোনালোকে মোক প্ৰশ্ন কৰিব যে কোনকেইটা ৰিকমেণ্ডেশ্যন আপোনালোকে পৰা নাই প্ৰথম ৰিকমেণ্ডেশ্যন যিটো আমাৰ পৰ্যায়ত নহ'ব সেইটো হ'ল আশী শতাংশ বিধানসভা লোকসভা আৰু পঞ্চায়তত অসমীয়া লোকৰ বাবে আসন সংৰক্ষণ ইয়াত দুটা অসুবিধা আছে এটা হ'ল যে বৰাক উপত্যকা আৰু ছিক্স ছেডিউলৰ ৰাইজে এই ক্ষেত্ৰত কেনেদৰে মত পোষণ কৰে অহা কেইটামান দিনত আমি তেখেতসকলৰ লগতো কথা পাতি ভাৰত চৰকাৰৰ লগত আমি আইদাৰ এই অঞ্চলকেইটা বাদ দি নহ'লে গোটেই অসম আৰু যদি আমি বুজাবুজি কৰিব নোৱাৰোঁ কাৰ্বি আংলং ডিমা হাছাও বি টি আৰ আৰু বড়োলেণ্ড এইখিনিক বাদ দি এই ৰিক'মেণ্ডেশ্যনখিনি ৰূপায়ণৰ বাবেও আমি ভাৰত চৰকাৰৰ লগত চিৰিয়াছলি কথা বতৰা পাতিব খুজিছোঁ যাতে অনাগত কিছু সময়ৰ ভিতৰত ভাৰত চৰকাৰৰ এক তিয়াৰত থকাও ৰিক'মেণ্ডেশ্যনখিনি আমি যাতে এটা পথলৈ লৈ আহিব পাৰোঁ ভাৰত চৰকাৰৰ হৈ মই কথা দিব নোৱাৰোঁ কিন্তু অসম চৰকাৰে অত্যন্ত গম্ভীৰতাৰে সৈতে আৰু ঐকান্তিক ইচ্ছাৰে সৈতে ভাৰত চৰকাৰৰ লগত থকা বাকী পোন্ধৰটা ৰিকমেণ্ডেশ্যনো তাৰে পাঁচটাৰ মই আগতে কৈছোঁ যে আধা ষ্টেট আৰু আধা চেণ্টাৰ কিন্তু যিকেইটা কমপ্লিট চেণ্টাৰৰ হাতত আছে তেনেকুৱা ৰিকমেণ্ডেশ্যনখিনিও যাতে আমি ভাৰত চৰকাৰৰ লগত যোগাযোগ কৰি উপযুক্ত সংবিধান সংবিধান কৰি ইমপ্লিমেণ্ট কৰিব পাৰোঁ তাৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা চলাম আমাৰ গোটেই লক্ষ্যটো হ'ল যিকেইটা কঠিন সময় লাগিব সেইকেইটাৰ কাৰণে আমি কৰিব পৰাখিনি পেলাই থ'ব নালাগে ৰাজ্য চৰকাৰে মূলতঃ এইবাৰ আমি বহুদিন এই ৰিপৰ্টটো আমি হাত দিয়া নাছিলোঁ কাৰণ কঠিনখিনিৰ কথা চিন্তা কৰি আমাৰ ধাৰণা হ'ল যে কঠিনখিনিৰ কথা চিন্তা কৰি থাকোঁতে আন বাৱন্নতা তেৱন্নতা যিকেইটা আমি কৰিব পাৰোঁ সেইকেইটা আমি নকৰাকৈ কিয় থৈ দিওঁ আৰু সেই দৃষ্টিভংগীৰ পৰা আমি এই প্ৰতিবেদনৰ কোন বাৱন্নটা দফা আমি ৰূপায়ণ কৰিব খুজিছোঁ তাৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিছোঁ মই পুনৰবাৰ কৈছোঁ যে ভাষাৰ ক্ষেত্ৰত ৰিকমেণ্ডেশ্যনকেইটা আমি বৰাক উপত্যকা আৰু ষষ্ঠ অনুসূচী পৰিষদৰ লগত কথা বতৰা পিছতহে সেই অঞ্চলবিলাকত ৰূপায়ণৰ বা ৰূপায়ণ কৰা নকৰাৰ সিদ্ধান্ত ল'ম গতিকে ভাষা সম্পৰ্কীয় ৰিকমেণ্ডেশ্যনখিনি বৰ্তমান আমি নন ছিক্স চিডিউল আৰু নন বৰাক উপত্যকাত আমি ইমপ্লিমেণ্ট কৰিম যাতে কোনো কাৰণতে আমাৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হ'ব নোৱাৰে আৰু এই গোটেই বিষয়খিনিক লৈ আমি কেনেকৈ ৰূপায়ণ কৰিম আমি ভবা নাই আমি ইন প্ৰিন্সিপল সিদ্ধান্ত লৈছোঁ যে আমি ৰূপায়ণ কৰিম কিন্তু ৰূপায়ণ কৰোঁতে আমি ছাত্ৰ সন্থাক বিশ্বাসত লৈ যাতে এটা প্ৰয়োজন হ'লে বিপ্লৱ শৰ্মা কমিশ্যনত সদস্য হৈ থকা সকলৰ লগতো পৰামৰ্শ কৰি এপ্ৰিলৰ পোন্ধৰ তাৰিখৰ আগতে আমি বাৱন্নটা ৰিকমেণ্ডেশ্যন আমি ইমপ্লিমেণ্ট কৰিম এইটো হ'ল আজিৰ প্ৰথম কথা দ্বিতীয় এটা ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকৰ আগত মই আনিব খুজিছোঁ যে দুই হাজাৰ চৈধ্য চনৰ পৰা যেতিয়াৰ পৰা এন আৰ চি উন্নীতকৰণৰ কাম হাতত লোৱা হ'ল তেতিয়াৰ পৰাই অসমত বিদেশী নাগৰিকৰ চিনাক্তকৰণ প্ৰক্ৰিয়াটো এক প্ৰকাৰ বন্ধ হৈ আছিল সকলোৰে ধাৰণা আছিল যে এন আৰ চি হোৱাৰ পিছত যাৰ এন আৰ চিত নাম নাই তেওঁলোকৰ ওপৰত আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম কিন্তু এই সময়ছোৱাতে যোৱা দুটা মাহত আমি দেখিছোঁ যে বাংলাদেশৰ পৰা কম কৰিয়েই হওক মাহত বিছজন ত্ৰিছজন পঁচিছজন অনুপ্ৰৱেশকাৰীক আমি গ্ৰেপ্তাৰ কৰিবলৈ বা গ্ৰেপ্তাৰ কৰি পুচবেক কৰিবলৈ সক্ষম হৈছোঁ ইয়ে প্ৰমাণ কৰে যে কৰবাত নহয় ক'ৰবাত অনুপ্ৰৱেশকাৰী কম সংখ্যক হ'লেও আহি আছে সেইকাৰণে আমি অসম গৰ্ণমেণ্টৰ ফালৰ পৰা বিদেশী নাগৰিক চিনাক্তকৰণৰ যিটো প্ৰক্ৰিয়া তাক আজি আমি ইণ্টেঞ্চিফাই কৰিবৰ বাবে এটা আমি নিৰ্দেশ দিছোঁ আৰু এই নিৰ্দেশখন আমাৰ সাত ছেপ্টেম্বৰ আজিৰ দিনত আমি উলিয়াইছোঁ ইয়াৰ ভিতৰত কেইবাটাও পইণ্ট আছে যে ষ্ট্ৰেন্থেনিং অৱ বৰ্ডাৰ ছাৰ্ভিলিয়েঞ্চ Coordination with BSF, regular intelligence gathering, community engagement, timely legal action, additional force deployment in border district, strengthening border outposts and documentation, enumeration of suspected illegal immigrants, identification of esconvict individuals individual declared as a foreigners, uh, capturing biometrics, other numbers of suspected individuals. কণ্টিনিউড এনফৰ্ছমেণ্ট প্ৰভিজন অফ চিটিজেনশ্বিপ এক্ট ইয়াৰ এখন ডিটেইল গাইডলাইন এখন অসম চৰকাৰে উলিয়াইছে যিখন আপোনালোকক আমি ইয়াৰ কপি এটা আমি আপোনালোকক দিব পাৰিম আৰু সেই গাইডলাইনৰ কপি এটাও আজি আপোনালোকক দিব পাৰিম ইয়াৰ গোটেই লক্ষ্যটো হ'ল ছেকেণ্ডলাইন ডিফেন্স শক্তিশালী কৰা আৰু বন্ধ হৈ থকা ফৰেনাৰ্ছ আইডেণ্টিফিকেশ্যনৰ প্ৰক্ৰিয়াটোক আকৌ ফাষ্ট ট্ৰেক কৰা আজি বহুদিন ধৰি দুই হাজাৰ চৈধ্য চনৰ পৰাই বৰ্ডাৰ পুলিচ যিটো আমাৰ উইং আছে তেওঁলোক এক প্ৰকাৰ নিষ্ক্ৰিয় হৈ আছিলে আৰু এন আৰ চিৰ কাৰণে অপেক্ষা কৰি ফৰেনাৰ্ছ আইডেণ্টিফিকেশ্যনটো একেবাৰে কমাই দিছিলে এতিয়া আমি সেই প্ৰক্ৰিয়াটো শক্তিশালী কৰিব খুজিছোঁ আৰু তাৰ কাৰণে যিখন অ' এম ওলাইছে সেই অ' এমৰ যিটো কপি সেই কপিটো আমি আপোনালোকক আগবঢ়াই দিম যাতে তেতিয়া আপোনালোকে গম পাব যে আমি কি ধৰণে এই গোটেই প্ৰক্ৰিয়াটোত আমি আকৌ এবাৰ খুব ডেডিকেটেডলি আমি কাম কৰিব খুজিছোঁ তৃতীয় এটা সমস্যা আমাৰ সন্মুখত আহি পৰিছে আধাৰ আপোনালোকে জানে যে আমি ন লাখ পঁচপন্ন হাজাৰ যি আধাৰ বন্ধ হৈ আছিল সেই আধাৰখিনি আমি মুকলি কৰি কৰি দিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ দিছে আৰু অহা দুই এদিনৰ ভিতৰত ইউ ডি আইয়েও ইয়াৰ যিটো প্ৰটকল কেনেকৈ পাব কি পাব তাক দিব আৰু এই বন্ধ হৈ থকা আমাৰ আবেদনকাৰীসকলে আধাৰ পোৱা আৰম্ভ কৰিব মই ভাবোঁ যে ছেপ্তেম্বৰৰ ভিতৰতে তেওঁলোকে আধাৰ পাব কিন্তু আধাৰক লৈ নতুন এটা সমস্যা হৈছে যে অসমৰ বহুকেইখন জিলাত ধুবুৰী গোৱালপাৰা আদিত জনসংখ্যাতকৈ বেছি আধাৰ কাৰ্ড ইছ্যু হৈছে ধুবুৰীমে কেনে হাণ্ড্ৰেড ফাইভ পাৰ্চেণ্ট গোৱালপাৰা ত জনসংখ্যাত কৰি আধাৰ বেছি ওলাই গৈছে তাৰমানে কোনে আধাৰ লৈছে যে ডেফিনেটলি কৰবাত নহয় ক'ৰবাত সন্দেহযুক্ত লোকেও আধাৰ ল'ব সক্ষম হৈছে অসম চৰকাৰে অহা দহ দিনৰ ভিতৰত এটা আমি নটিফিকেশ্যন ইছ্যু কৰিম যে যদি আপুনি অৰিজিনেলি এন আৰ চিত আবেদন কৰা নাছিল তেতিয়াহ'লে আপুনি অসমত আধাৰ নাপাব নাম থকা আৰু নাথাকা পিছৰ কথা কিন্তু অন্ততঃ আবেদনকাৰী হ'ব লাগিব তাৰমানে চৈধ্যত এন আৰ চিৰ কাৰণে আমি আবেদন কৰিছিলো আমাৰ নাম থকা নাথাকা ই এটা দ্বিতীয় বিতৰ্ক কিন্তু সেই সময়ত যদি আমি এন আৰ চি আবেদনেই কৰা নাছিলো নিজৰ নামটো সোমোৱাবৰ কাৰণে তাৰমানে আমি অসমত নাছিলোঁৱেই বুজি পাইছে কথাখিনি মোৰ আবেদনখন গ্ৰাহ্য হ'ব অগ্ৰাহ্য হ'ব দ্বিতীয় কথা কিন্তু মই আবেদনেই কৰা নাছিলো তাৰমানে মই দুই হাজাৰ চৈধ্য চনৰ পিছত অসমত আমি প্ৰৱেশ কৰিছোঁ ই এটা প্ৰাইমা ফেচি ধাৰণা ল'ব পৰা যায় সেইকাৰণে এতিয়া আমি অসমত আধাৰ কাৰ্ড দিয়া ছিষ্টেমটো এই ন লাখ পঁচপন্ন হাজাৰ মানুহে আধাৰ কাৰ্ড লৈ যোৱাৰ পিছতেই নতুন মানুহে আধাৰ কাৰ্ড বিচাৰিলে বিশেষকৈ এডাল্ট পপুলেশ্যনে যদি ষোল্ল বছৰৰ ওপৰ পপুলেশ্যনে আধাৰ কাৰ্ড বিচাৰে তাক আমি খুব পুংখানুপুংখভাৱে আমি বিবেচনা কৰিম এতিয়াৰ পৰা পোনে পোনে বায়মেট্ৰিক দিলে আধাৰ পোৱা ৰাস্তাটো বন্ধ হৈ যাব চাহ বাগিচাত আমি কিছু আধাৰ দিব বাকী আছে সেইকাৰণে চাহ বাগিচাৰ লোকৰ কাৰণে এতিয়া আমাৰ এইটো নিৰ্দেশ প্ৰযোজ্য নহ'ব কিন্তু বাকী জিলাসমূহত প্ৰাপ্তবয়স্ক লোকৰ কাৰণে আমি আধাৰ পোৱাটো অলপ কঠিন আৰু আমি টান কৰিবৰ কাৰণে গৈ আছো যিসকল জেনুৱ মানুহৰ হাতত এতিয়াও আধাৰ নাই তেওঁলোকে আবেদন কৰি লৈ লওক আমি এছ অ' পি এখন দিম কিন্তু অহা এক তাৰিখৰ পৰা এক অক্টোবৰৰ পৰা অসমত আধাৰ লাভ কৰাটো এটা কঠিন পৰীক্ষাৰ মাজেৰে যাব লাগিব একচেপ্ট দ্য টি গাৰ্ডেন কাৰণ টি গাৰ্ডেনত আমিয়ে দিব পৰা নাই সেইখিনি মানুহক বাদ দিছো কাৰণ তেওঁলোকৰ কাৰোবাৰ হাতত আধাৰ নাহে চকু দি ল'ব লাগে আমি চকুৰ মেচিন